গুৱাহাটীত অসমৰ বিধায়ক সুৰক্ষিত নহয়। মৰিয়নি সমষ্টি বিধায়ক ৰূপজ্যোতি কৰ্মীক নাগা দুৰ্বৃত্ত গুলিয়াই হত্যাৰ চেষ্টা চলোৱা ঘটনাক গৰিহণা দি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সাংসদ গৌৰৱ গগৈ। শুক্ৰবাৰে বটদ্ৰৱাৰ দুটাকৈ কণ্টেইনমেণ্ট জ'নৰ আৱাসী কিছু খাদ্য সামগ্ৰী টোপোলা যোগান ধৰিবলৈ আহি এই মন্তব্য আগবঢ়ায় সাংসদগৰাকীয়ে। সাংসদ গৌৰৱ গগৈৰ লগত উপস্থিত থাকে বিধায়িকা শিৱামণি বৰা। বিধায়ক ৰূপজ্যোতি কৰ্মী ডাঙৰীয়াৰ ওপৰত গুলীচালনা হ'ল যেতিয়া তেওঁ অসম নাগালেণ্ডৰ সীমাত অসমৰ সীমাৰ ভিতৰত নাগালেণ্ডৰ মানুহখিনি যেতিয়া দখল কৰিছে সেই ঠাইলৈ যেতিয়া গ'ল এজন বিধায়ক ওপৰত গুলীচালনা হৈছে। মই বিচাৰোঁ কি তাৰ ওপৰত এটা স্পেচিয়েল ইনকোৱাৰী হওক। মই আজি কেন্দ্ৰ চৰকাৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈও মই এটা চিঠি প্ৰেৰণ কৰিছোঁ। এজন বিধায়কৰ ওপৰত আজি তেওঁৰ নিজৰ প্ৰাণটো সুৰক্ষিত নাই এনে কথা অৱশেষত আৰক্ষী জালত পৰিল। বেংগালুৰুত সংঘটিত অমানসিক যৌন নিৰ্যাতন কাণ্ডৰ ছয় নৰপিশাচ। বেংগালুৰু আৰক্ষীয়ে ছয় অভিযুক্ত গ্ৰেপ্তাৰৰ পিছতে পোহৰলৈ আহিছে ৰূপজ্যোতি কৰ্মী ডাঙৰীয়াৰ ওপৰত গুলীচালনা হ'ল যেতিয়া তেওঁ অসম নাগালেণ্ডৰ সীমাত অসমৰ সীমাৰ ভিতৰত নাগালেণ্ডৰ মানুহখিনি যেতিয়া দখল কৰিছে সেই ঠাইলৈ যেতিয়া গ'ল এজন বিধায়ক ওপৰত গুলীচালনা হৈছে। মই বিচাৰোঁ কি তাৰ ওপৰত এটা স্পেচিয়েল ইনকোৱাৰী হওক। মই আজি কেন্দ্ৰ চৰকাৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈও মই এটা চিঠি প্ৰেৰণ কৰিছোঁ। এজন বিধায়কৰ ওপৰত আজি তেওঁৰ নিজৰ প্ৰাণটো সুৰক্ষিত নাই এনেকুৱা এটা পৰিৱেশ হৈছে আমাৰ অসম নাগালেণ্ডৰ সীমাৰ ভিতৰত। আৰু অসমৰ ভিতৰত আমি সীমাৰ কথা কোৱা নাই, এইটো অসমৰ মাটিত অসমৰ বিধায়কৰ ওপৰত গুলীচালনা হৈছে। সেইকাৰণে মই আশা কৰোঁ কি আৰক্ষীসকল ৰাজ্য চৰকাৰেই হওক বা কেন্দ্ৰ চৰকাৰে বৰ্ডাৰ পুলিচ এই কথাটো খুব